Hello guys, good morning. Aspina vlogger Arjuna video lab vlog punar bas kamu namun jalan sekarang kalau video saya bahal papa. Aami ya hilu kali gua hati lah, ide gua hati dasu. Aro aja aami jago lah itu, ada spesial kamu. Aro bos jauh kikur ya, aku lalu kau lihat lagi. Aro kau jauh, aku lagi jauh kamu papa, aku lagi video dulu. Kalau ke sabo, ya bondi ulai sih. Dan makeup, aku koi le, mau korai le. Lalu asli ulai le. Ulai mini. Apa saya dia? এতিয়া আমি ৰুমৰ পৰা ওলাইছো যাবৰ কাৰণে ৰুম লক কৰিছে Ya, mi sabor lo hizo. Ya, gairu dice, algo se dice gairu. Ya, kami par hoisu itya di porbil. Kami ahi soigao town paluhi. Itu hole hoy soigao. Paluhi, Arzo tahis gue upload gue di so, Ami ahis so, soy kau, ma palu, banyak ma ma kan hanya umi bu, ma kan hanya bahari wade, naga tipi dia lah itu kau. Aro, soy kau lah ahis so, soalis apa lah ahis so, mau follow dia soalis apa ahis so, aro, hey, bye. Aro mau upload ada orang boy, aro boy, hati dia, hati dia, aro bagi, ini jadi kau. আমি কি আহিছো আৰু এতিয়া আমি নামো আৰু লফ মাহিব লাগে গলি যায়দি আমি আহি এতিয়া বহিলো Soalir bapek Saka mau diset ya Ya, kami ahi pai Saka wakul Tapra Ya, aku dalam kok dekau Kami soalir jani Eh, jani Awar Apa lagi guys Buari jani Muru bhai bori homo Bhai bori Aku lagi dua kori bu Setor de Dibon tu Kor hokul Kiyo Aku lagi dua kori bu এতিয়া সকলোৱে ভাত খাব বহিছো এতিয়া একে লাগে দেখাই দিছো দে আমাৰ জুৱাই দে একমাত্ৰ জুৱাই জুগুবে দিছো এতিয়া আমাক গিফট দিছে আমাক দিছে আমিও দিম এবিলাক পৰম্পৰা চলি আহিছে আগপে আৰু এনেকে আগলে চলি থাকিব
এতিয়া সবে বহি আলোচনা কৰিছে কাৰণ ছোৱালী চাবলৈ আহিলোঁ আকৌ ছোৱালী ঘৰ মানুহ আমাৰ ঘৰলৈ দাৱাত দিব লাগে আৰু দাৱাত দিছে জোঁৱায়ে এতিয়া আমি যাব ওলাইছোঁ সিহঁতৰ ঘৰৰ পৰা আৰু প্ৰথম গৈছোঁ বহুত ধুনীয়া ৰেচপেক্ট দিছে আৰু খোৱা বোৱা বহুত ধুনীয়া দিছে ভাল লাগিলে আহি এতিয়া আহিলোঁ আমি আহি থাকোঁতে জুচ খাব সোমালোঁ আৰু জুচ খাইছোঁ তাৰপৰা এতিয়া আকৌ যাম ৰুমলৈ কাৰণ আজি থকা হ'ব ৰাতিটো আকৌ মৰ্ণিং আমি ঘৰলৈ যাম এতিয়া আহি আমি ৰুম পালোঁহি আৰু এতিয়া আমি কাপোৰ চাপোৰ চেঞ্জ কৰি লওঁ তাৰপৰা আপোনালোকক দেখাম মানে আমাক গিফ্ট দিছিলে ছোৱালীয়ে আৰু সেই গিফ্টখিনি আনবক্সিং কৰিম আপোনালোকক দেখাম ভণ্টি এতিয়া কাপোৰ পিন্ধি যাওঁতে ফটো নামাৰি দে এতিয়া ফটো মাৰিব এতিয়া ফ্ৰেছ হ'লোঁ হৈ মেলি আপোনালোকক দেখাওঁ কি কি দিছিলে যিখিনি মানে আপোনালোকৰ মুখৰ আগত খুলিবলৈ নহ'লে ল'ৰাই আগে খুলিয়ে দিলে এতিয়া ফূৰ্তি লাগি আছিলে কি দিছিলে চাব কাৰণে এয়া এইটো ফ্ৰক দিছে ছোৱালীজনীক মই ফ্ৰক দিছে তাৰপৰা এইটো ভাইটিটোক দিছে চাৰ্ট তাৰপৰা এইটো জোঁৱাইক দিছে চাৰ্ট তাৰপৰা এয়া মোক দিছে এযোৰ মেখেলা চাদৰ এযোৰ ভণ্টিক দিছে ভাল লাগিছে মেখেলা চাদৰ আৰু এইয়া ভাগিনজনীক চোলা এটা দিছে তাৰপৰা এই দুখন গামোচা দিছে গামোচা দিছে তাৰপৰা এনেকুৱা একে দুটা পেণ্টৰ পিচ দিছে দুটা পেণ্টৰ পিচ দিছে আমি ওলাই আহিছোঁ এতিয়া খাবৰ কাৰণে আৰু আমাৰ এতিয়া কৰিমছতে খোৱা হ'ব আমাৰ এতিয়া খোৱা হৈ গ'ল আৰু ভণ্টিয়ে ছোৱালীজনী খুৱাই আছে তাই অলপ মানে খাই ল'লে খাই পেলাই তাইক খুৱাইছে কাৰণে অলপ দেৰি হৈছে আমি অলপ ৰখি আছোঁ তাৰপৰা তাইক খোৱা হোৱাৰ পিছত আমি যামগৈ আকৌ হোটেললৈ আৰু এতিয়া আমি শুওঁ আকৌ আমি মৰ্ণিং যামগৈ ঘৰলৈ শিৱসাগৰ আৰু যদি মোৰ ভিডিঅ' চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আজিলৈ বাই বাই।